আহক আহক মহারাজ আহক। মই নিশ্চয় পোৱা নাই। চাওক মহাৰাজ, সৌজনী দীপলিপ কন্যাহে মহাৰাজ, চাওক। কন্যাই হওক বা পুত্ৰই হওক, দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তান। দৈৱকী, কাল শিশুৰ তেজেৰে বহুদিনীয়া পিয়াহ পলোৱাও। তুমি ডিঙি চেপি হত্যা কৰিলা। বাধা মই দিয়া নাছিলো তোমাক, কিন্তু কিন্তু এই যে এক কন্যা সন্তান, তাইৰ পৰা তোমাৰ কিহৰ ভয় দাদা? দাদা, আচল পাতি ভিক্ষা মাগিছো, দিয়া প্ৰাণ দান তাইক দাদা, দিয়া প্ৰাণ দান। সুন্দৰ অভিনয়। তিৰোতাৰ চকুৰ পানীৰে কংসৰ কৰ্তব্যক কি বিমুখ কৰিবা? হওক বা ছোৱালীয়ে হওক, সকলোবোৰ সাপ। দৈৱকী, মূৰৰ ওপৰত সাপ মেলি এই কংসই ৰং চাব নোখোজে। নিদিয়? তই তেন্তে কংসক আজিও চিনি নেপালি? দৈৱকী, সন্তান দে, সন্তান দে দৈৱকী, সন্তান দে দৈৱকী, দৈৱকী, সন্তান দে, সন্তান দে, সন্তান দে দৈৱকী, দৈৱকী, সন্তান দে, সন্তান দে, দৈৱকী, দৈৱকী, সন্তান দে, বৈৰী কি হল বসুদেৱ? তুমি দেখোন পস্তৰ মূৰ্তিৰ দৰে চাই থাকিলা। চাই ৰোৱা বসুদেৱ, সন্তেক সৌবাদ্য ভূমিলৈ চাই ৰোৱা। কিদৰে তোমাৰ এই কন্যা সন্তানটিক মই গৃহলীলা সমাপন কৰি দিওঁ। চাম কংস, এই দুই চক্ষুৰে নিবিষ নবৰাকৈ যখন নতুন পৃথিৱীৰ ধ্বংসলীলা চাইছে। এই দুই চক্ষুৰে নিবিষ নবৰাকৈ ছটি অজান শিশুৰ মৃত্যু চাইছে। ঠিক সেই একেদৰে আজিও চাওঁ। বসুদেৱ প্ৰস্তুত কংস, বসুদেৱ প্ৰস্তুত। স্বৰ্গৰ দেৱতা, পৃথিৱীৰ মনুষ্য, এই কন্যা সন্তানটিক কংসৰ হাতৰ পৰা কোনে ৰক্ষা কৰে? কংসৰ
সংহাৰ কৰিবি মোক কিবা সাধ্য তোৰ নাই মিছা চেষ্টা বৃথা হ'ল সকলো যতন নাই য'তে ত'তে মাজ নিশা কালি উপজিছে নিৰাপদে প্ৰাণ সন্তাতো নাই মৃত্যুটোৰ বাৰিষাৰ বেগৱতী নদী হয় কিদৰে ৰুধিবি মূৰ্খতই বালিৰ ভেটাৰে মৃত্যুটোৰ বাৰিষাৰ বেগৱতী নদী কিদৰে ৰুধিবি মূৰ্খতই বালিৰ ভেটাৰে কিদৰে ৰুধিবি মূৰ্খতই বালিৰ ভেটাৰে দেবতার তীব্র কুঞ্চলাই শক্তিশাল হবে পিণ্ডে মোৰ শৰীৰ পুৰিগাল মোৰ সমগ্ৰ শৰীৰ কালকেতু প্ৰিয়া বহুত আচ্ছয় কালকেতু